মই এতিয়া উপস্থিত আছোঁ বৰপেটা গণককুছি সত্ৰত আৰু এই বৰপেটা গণকুছি সত্ৰত শ্ৰীকৰা ৱৰ্ল্ড ফাউণ্ডেশ্যন নামৰ এটা এন জি অ' এই গণককুছি সত্ৰত ইতিমধ্যে তেওঁলোকে চাফাই অভিযান আৰম্ভ কৰিছে সত্ৰত আৰু তেওঁলোকে এই সত্ৰত বৃক্ষৰোপণ কৰিব লগতে চৰাই চিৰিকটিৰ বাঁহ তেওঁলোকে ইয়াতে উপস্থাপন কৰিব এই মুহূৰ্তত ভিডিঅ' জাৰ্নেলিষ্টক মই ইয়াৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ অনুৰোধ জনাইছোঁ যে এইদৰে ৱৰ্ শ্ৰীকৰা ৱৰ্ল্ড ফাউণ্ডেশ্যনৰ কৰ্মীসকলে গণকুছি সত্ৰৰ চৌহদত এনেকৈ চাফাই কাৰ্য অভিযান আৰম্ভ কৰিব আৰম্ভ কৰিছে এই মুহূৰ্তত মই তেওঁলোকৰ বিষয়াসকলৰ লগত উপস্থিত আছোঁ আৰু তেওঁলোকৰ পৰা কিছু কথা মই জানিবলৈ চেষ্টা কৰিম আচ্ছা যিহেতু আজি জাতিৰ পিতা মহাত্মা গান্ধী গান্ধী জয়ন্তী আৰু এই গান্ধী জয়ন্তী উপলক্ষে আপোনালোকে গণ কোজৰ এটা মহৎ উদ্দেশ্য আগতে কাম আৰম্ভ কৰিছে কি ক'ব এই মুহূৰ্তত আমি শ্ৰীকাৰল ফাউণ্ডেশ্যনৰ পৰা প্ৰত্যেক মানে যিকোনো কৰ্ম যিমান আহে তো আমি এইবোৰ কৰি আহি আছোঁ এই তো আজিৰ মানে যিহেতু গান্ধী জয়ন্তীৰ কাৰণে আমি আপোনাৰ এই ফাৰ্ষ্ট চাফাই সেইটো কৰিম যিটো মানে স্বচ্ছ ভাৰতৰ কাৰণে তাৰপিছত আপোনাৰ এই যিবোৰ গছ পুলি আছে আমি ইয়াতে সেই কৰিম আৰু আমাৰ চৰাইঘৰ কিছুমান ভলেণ্টিয়াৰছে বনাইছে তো এইবোৰ আমি মানে ইয়াতে লগাম আৰু আমি অনাগত দিনতো মানে এইবোৰ কাম আৰম্ভ মানে যিহেতু কৰিছোঁ আমি কৰি গৈ থাকিম ভৱিষ্যত পৰিকল্পনা আপোনালোকৰ সত্ৰক লৈ চাওক সত্ৰবোৰ এতিয়া এনেকুৱা হৈছে যে আমি অসমীয়া মানুহবোৰে ওলাই আহিব লাগে যেন এই বস্তুবোৰ আমি যিখিনি আমাৰ সাংস্কৃতিক সেই হয় আমি এইটো অলপ মানে হেৰি কৰিব লাগে আৰু যিটো আজিৰ মানে যুৱ প্ৰজন্ম আছে তো সেইটো মানে যিটো দেখিছোঁ অলপ পিছ পৰি গৈ আছে এই সত্ৰ যিবোৰ আমাৰ শংকৰদেৱ মানে মাধৱদেৱলৈ যিমান আমি সেই কৰিব লাগে সেইটো বৰ্তমান নোহোৱা হৈ গৈছে তো সেইকাৰণে আমি ভাবিছোঁ যে আমি এইটো আৰম্ভ কৰোঁ যেন চব মানে ইউথ যিমান আছে আমাৰ অসমত আমি যেন সেই কৰিব পাৰোঁ মিলিকেনে আমাৰ কালচাৰটো বচাই ৰাখিব পাৰোঁ হয় এই মুহূৰ্তত তেখেতে জানিবলৈ দিছে যে এই যিহেতু তেওঁলোকৰ মানে এন জি অ'ৰ ফালৰ পৰা এই সত্ৰবোৰত যিবোৰ সত্ৰত মানে তেওঁলোকে কাম আৰম্ভ কৰিব যেনেধৰণৰ চাফাই কাৰ্য হওক বৃক্ষৰোপণে হওক নাইবা তেওঁলোকে পক্ষীকুলৰ বাবে ৰক্ষণাবেক্ষণৰ কাৰণে কিছুমান বাঁহ সাজিব আৰু এই মুহূৰ্তত বৰপেটা গণকুছি সত্ৰৰ পাঠক আমাৰ মাজত উপস্থিত আছে আৰু তেওঁৰ পৰা কিছু কথা আমি জানিবলৈ ইচ্ছা কৰিম আৰু যিহেতু আজি গান্ধী জয়ন্তী আৰু গান্ধী জয়ন্তী উপলক্ষে বৰপেটা গণকুচি সত্ৰত চিকৰা ৱৰ্ল্ড ফাউণ্ডেশ্যন নামৰ এটা এন জি অ' আহি উপস্থিত হৈছে আৰু তেওঁলোকে কিছুমান কাৰ্য উচ্চ ইয়াতে দেখিবলৈ পাইছোঁ কৰা কি ক'ব এই মুহূৰ্তত আপুনি নমস্কাৰ আজি পবিত্ৰ দিন মহাত্মা গান্ধীৰ জন্মদিন হিচাপে তেখেতে তেখেতসকলে শ্ৰীকুৰা ৱৰ্ল্ড ফাউণ্ড ফাউণ্ডেশ্যনে আজি গণকোচি সত্ৰত অলপ চাফাই গছপুলি বৃক্ষ ৰোপণ ডাষ্টবিন প্ৰদান এনেকুৱা এটা মহৎ উদ্দেশ্য লৈ স্বচ্ছ ভাৰতক লক্ষ্যৰ ওপৰত লক্ষ্য ৰাখি স্বচ্ছ ভাৰতৰ অভিযানৰ ওপৰত লক্ষ্য ৰাখি তেওঁলোকে সত্ৰকে প্ৰধান বুলি ধৰি প্ৰথম তেওঁলোকে এনেকুৱা গণকোচি সত্ৰত আজি প্ৰথমবাৰৰ কাৰণে আহি তেওঁলোকে এনেকুৱা অৱদান কৰাৰ কাৰণে আমি সত্ৰবাসীৰ্বদানত হৈ আনন্দিত হৈছোঁ আৰু তেওঁলোকৰ এই সংস্থাটোৰ উজ্জ্বল ভৱিষ্যত আৰু উচ্চ শিখৰত যোৱাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ হয় আজি এটা মহৎ দিনত শ্ৰীকৰা ৱৰ্ল্ড ফাউণ্ডেশ্যনে যি এক উদ্দেশ্য আগত ৰাখি বৰপেটা গণকুচি সত্ৰত তেওঁলোকে আহি পদাৰ্পণ কৰিছে আৰু তেওঁলোকে গণকুচি সত্ৰত কিছুমান এনেকুৱা কাম আৰম্ভ কৰিছে যিটো আমাৰ সমাজৰ কাৰণে অতি আদৰণীয় আৰু লক্ষণীয় এই ক্ষেত্ৰত যিহেতু আমি গণকোচী সত্ৰত উপস্থিত আছোঁ আৰু এই গণকুচি সত্ৰৰ পৰা এই এন জি অ'টোৰ মহৎ উদ্দেশ্য বৰপেটাবাসী শলাগিছে